ঘটনাটো ঘটনাটো মানে আপোনাৰ 22 তাৰিখৰ তেখেত আমাৰ ডেঢ়ৰ চাইলী বুলি কয় তাৰ ৰাসৰ কিবা প্ৰগ্ৰাম কৰিব আহিছিল আৰু আমাৰ কমিটিয়ে আমাৰ লগত যোগাযোগ কৰি ক'লে যে বাইদেউ আজি ৰাতিটো ইয়াতে আপোনালোকৰ ইয়াতে ৰাখিম বোলো হ'ব তাত পাৰিব ঠিক তেনেকৈ বাইদেউ আহিল 4টামানত আহি ইয়াতে থাকিল 304 ৰুমত খোৱা বোৱা কৰি 11টামানত ওলাই গ'ল ৰাসৰ কিবা প্ৰগ্ৰাম কৰিবলৈ ফিৰি তেনেকৈ ধৰক 1:30মানত আকৌ ঘূৰি আহিলে ঘূৰি আহি বাইদেউ ধৰক আমি 5:10মানত বাইদেউ আহি মানে তলত আমাৰ ছিকিউৰিটি আছে আৰু ধৰক আপোনাৰ আমাৰ ধৰক যিখিনি ছাৰ্ভিচমেন তেওঁ আছে লগত যে এনেকুৱা তেনেকুৱা মোৰ কোনোবাই দুৱাৰত নক কৰিছে ন দুৱাৰখন মানে ধৰক আপোনাৰ কিবা ঠেলা নিচিনা পাইছোঁ মই খুব ভয় খাইছোঁ গতিকে মই গতিকে আপোনালোকক জনালোঁ মালিকক কণ্টেক্টটো কৰি দিয়ক তেনেকুৱা মালিকক কণ্টেক্ট কৰিলে তেখেতো আহিলে ঠিক তেনেকৈ আমি ভবা নাছিলোঁ বাইদেউ ধৰক এইটো কথা এনেকৈ ইমান হেৰিকৈ ল'ব তথাপিও সঁচাই ধৰক ভয় খোৱাটো স্বাভাৱিক কিন্তু ঘটনাটো এনেকুৱা ধৰক সেইদিনা আমাৰ প্ৰায় নেপালৰ এখন বাছ আহিছিলে তেওঁলোক কাঠমাণ্ডুৰ পৰা আহিছে এই আপোনাৰ পৰশুকুণ্ড যাব প্ৰায় 30-32 মান মেম্বাৰ তেওঁলোকে বাইদেউৰ কাষতে ৰুমখিনি তেওঁলোকে বুক কৰিছিলে তেওঁলোক মানে আবেলি আহিলে ঠিক তেনেকৈ আহি বাহিৰতে খোৱা বোৱা কৰে কৰি মেলি ৰাতিপুৱা 4টামানতে তেওঁলোক ওলাইছে মানে বহুত দূৰ যাব কোনোবা আহি অলপ গৰম পানীকৈ বিচাৰিছে কোনোবা তেনেকুৱা অহা যোৱা হৈ আছে তেনেকুৱাতে ভুলবশতো এনেকুৱা হৈছে আমি যিটো ধাৰণা আৰু সেইটোৱে ধৰক সঁচাটো মানে তেওঁলোকে এনেকুৱা হৈছে খুব উৎপাত হৈছে দেৰি হৈছে যাবলৈ তেনেকুৱাতে তেওঁলোকে ভুলতে তেওঁলোকৰ ৰুম ফ্ৰণ্টে আপোনালোকে কৰিডৰটো দেখিছে দুইখন দৰ্জা একেলগেই মানে যদিও তেওঁলোকে মাতিব লাগে কোনোবা আছে যদি এইটো ৰুমত তেওঁলোকে ধৰক ভুলবশতো বাইদেউ ৰুমটোতে নক কৰি আছে মানে এনেকুৱা হ'ব পাৰে যে আমাৰ কোনোবা থাকি গ'ল নেকি বা দুই এজন থাকিও গৈছিলে অলপ দেৰি হৈছে উৎপাততে ভুলবশতো তেনেকুৱা হ'ল ৰুমটো বাইদেউ আছিলে 304 তেখেতে ফেচবুক লাইভত যিহেতু তেখেতে উল্লেখ কৰিছে যে তেখেতৰ বহু সময় ধৰি তলাটো খুলি মানে লকটো ভাঙিবলৈ চেষ্টা কৰি আছে হয় হয় তেখেতে এতিয়া মানে তেনেকৈও কৈছে কিন্তু সেইদিনা আমাক তলতো কৈ গৈছিলে যে মই শুয়ে আছিলোঁ মোৰ লগত যোনজন আছিল আৰু তেখেতৰ আৰু এগৰাকী লেডি আহিছে তেওঁহে কথাটো গম পালে পাছত বাইদেউ গম পাইছে আৰু তাৰ টোপনি ধৰক 2-2.5 ঘণ্টা শুইছে ডেফিনেটলি কষ্ট হৈছে আৰু ঘপককৈ উঠি গৈ এটা চক খোৱাদি খাইছে বাইদেউ অকণমান ধৰক নক কৰিছে খুব ভয়ো খাইছে কিন্তু কথাটো আচলতে তেনেকুৱাহে আৰু এইটো অবাঞ্চিত ঘটনা এটা হৈ গৈছে আমাৰো খুব দুখ লাগিছে কাৰণ বাইদেউক আমিও সন্মান কৰোঁ আগৰ পৰাই দেখি আছোঁ সৰুৰে পৰা গতিকে ৰেছপনচিবল আমাৰ আছেই চি চি টিভি মানে কৰিডৰটো নাই আমাৰ মানে অলপ বস্তুটো দেখিছে ঘৰটো ৰিবিল্ডিং হৈ আছে তাৰ বাহিৰে আপোনাৰ বাহিৰৰ গোটেই 7-8টা চি চি টিভি সেইটো আপোনাৰ চলিয়ে আছে গোটেই ফুটেজখিনি আমি এতিয়া আমি পেন ড্ৰাইভত দি দিছোঁ বাইদেউক বাইদেউ মানে নহয় আচলতে এই ৰাস কমিটিৰ সভাপতিক দি দিছোঁ তেওঁ বাইদেউক দি দিম বুলি কৈছে আৰু গতিকে আমি সেইটোৱে বাইদেউক অনুৰোধ জনাম যাতে বাইদেৱে কষ্ট পোৱাটো স্বাভাৱিক আমি তেখেতক বাইদেৱে মানে আমাৰ সভাপতিৰ লগত যোগাযোগ কৰি আছে আৰু এদিন তেনেকৈ আহোঁতে সোমায়ো গৈছিলে ইয়াত আৰু গতিকে আমাৰ চি চি টিভি ফুটেজটো খুজিছে 1.5 ঘণ্টা সময় ফুটেজ এটা আমি দি দিছোঁ কিন্তু মানে হোৱাটছআপত মানে নাযায়তো একেলগে সেইকাৰণে এদিন দেৰি হ'ল অৱশ্যে হয়তো সঁচা কথা কিন্তু আমি এতিয়া পেন ড্ৰাইভত দি দিছোঁ বাইদেৱে চাম বুলি কৈছে গতিকে বাইদেউক অনুৰোধ যাতে বাইদেৱে ভুল নুবুজক আমি সদায় বাইদেউৰ ফেন ফলোয়িঙে হয় আমি সদায় শ্ৰদ্ধা কৰোঁ সন্মান কৰোঁ গতিকে এইটো এটা অবাঞ্চিত ঘটনা হৈ গৈছে গতিকে আমি তেওঁক মানে আমি ক্ষমা প্ৰাৰ্থী আচলতে সুৰক্ষাৰ দিশটোত আচলতে আপোনালোকে নিশা তেনেকৈ মহিলা থাকিলে সুৰক্ষাৰ দিশটোত আপোনালোকে তেনেকৈ সুৰক্ষাৰ দিশটো মানে আমাৰ কি হয় ধৰক আপোনাৰ আমাৰ ছিকিউৰিটিটো থাকে দুজন ছিকিউৰিটি এজন দিনত ভাবক থাকে ৰাতিও থাকে এজন আৰু বাইদেউ আহি তোমাক জনাইছিলে তেতিয়া আপোনালোকৰ ছিকিউৰিটিৰ ফালৰ পৰা হয় ছিকিউৰিটি মানে তেওঁক অলৰেডি বাইদেউক কৈছে যে বাইদেউ এনেকুৱাটো ঘটনা তেনেকুৱা আমিতো থাকোঁৱেই তেনেকুৱা ধৰক আহিবতো নালাগে আহিলেও আমি গম পাম আৰু তেতিয়া ঘটনাটো প্ৰায় 5:10-15 অলৰেডি ধৰক বাহিৰত এটা পোহৰ হৈ গৈছে মানে কোনোবা এটা হ'লেও মানুহজন চিনি পোৱাটো স্বাভাৱিক আৰু বাইদেউ ধৰক আই হোল্ডাৰ দি চাইছে মানে মুখত কাপোৰ মৰা কিন্তু তেওঁলোক নেপালী সম্প্ৰদায়ৰ মানুহ তেওঁলোকে মানে ছালখন ডিঙিতে লৈছে কোনোবাই টুপি এটা পিন্ধিছে কোনোবাই মাস্ক মাৰিছে হয়তো তেনেকুৱা ভুলবশতঃ বাইদেউ তেনেকুৱাকৈ দেখিছে দেখাটো হয় নকৰা মুহূৰ্তত আপোনালোকৰ ছিকিউৰিটি হয় ঘটনাটো মানে বিচৰা হৈছিল হয় বিচৰা মানে কি ধৰক আমাৰতো লগৰ লগত চি চি কেমেৰা এনেকৈ চোৱা হৈছে কিন্তু বাইদেউ ধৰক সেইকণ সময়ত মানে কি এনেও যাম ৰাতিপুৱা যোৱা কথাই আছিলে তেওঁ অকণমান ধৰক ভয়ো খাইছে ডেফিনেটলি গতিকে তেওঁ সেই মানে নিবিচাৰিলে যে এতিয়া মই এইটো চাওঁ আপোনালোকে মানে বাইদেউ পাছতহে জনাইছে যে মোক চি চি টিভি ফুটেজটো দিব গতিকে আমি ঠিক তেনেকৈ বাইদেউক অলপ অলপ দেখাইছোঁ মানে হোৱাটছআপত যিটো যাব পাৰে আৰু তাৰ বাহিৰে আমিতো কালি পেন ড্ৰাইভত দি দিছোঁ
গতিকে এইটো এটা অবাঞ্ছিত ঘটনা হৈ গৈছে, আমিও খুব দুখ পাইছোঁ। আৰু প্ৰশাসনৰ সৈতে আমাৰ যোগাযোগ আজি কৰা হৈছে, কাৰণ আমিও আচলতে ভবা নাছিলোঁ বোলো বাইদেউৱে হয়তো এইটো অকণমান হেৰিভাৱে ল'বও পাৰে। এতিয়া কালিতো ফেচবুক লাইভ এটা দিয়া দেখিছোঁ, গতিকে আমি মই ইয়াৰে থাকোঁ, হয় পৰিচালক মানে থাকোঁ আৰু হোটেলৰ সংযুক্তি। আৰু নকচান মানে নহয়, মানে নক কৰাটো ডেফিনেট হ'ব লাগিব, কাৰণ নহ'লে বাইদেউৱে সেইটো কেতিয়াও হেৰি এটা নকয়, কিবা এটা নক কৰিছে। মইতো ক'লোৱে অলপ আগত যে তেওঁলোকে ভুলবশতঃ তেওঁলোকৰ ৰুমটো ফ্ৰণ্টত আছিলে আৰু সেইকণ সময়ত তেওঁলোকো খুব উৎপাত যাবলৈ হৈছে, ভুলবশতঃ যদি জগাব লাগে এইটো ৰুমত জগাই আছে, এইটো ৰুমত তেনেকুৱা হ'ব পাৰে, হয় মানে সেইটো আমি সেইটোৱে ভাবিছোঁ, কাৰণ সেইটো নাই তেনেকুৱাই নহয় তেনেকুৱাই হ'ব বুলি কিয় কৈছোঁ চাওক, সেইকণ সময়ত আপোনাৰ ভিডিঅ' ফুটেজটো দেখিবই, যিখিনি সময়ত ঘটনাটো হৈছে অলৰেডি তেওঁলোক নামি অহা গোটেই ফুটেজখিনি আপোনালোকৰ আৰু সংবাদ মাধ্যমৰ দাদাহঁতে বা সিহঁতে লৈয়ো গৈছে, গোটেইখিনি ওলাইয়ে যে গৈছে ওলাবই, গতিকে তেওঁলোকৰ ফলত মানুহ তেনেকুৱা মনোভাৱ হ'ব পাৰে যেনেকুৱা আপুনি নহয় তেওঁলোকৰ মানে আমি কিয় কওঁ, তেওঁলোকো আমাৰ অতিথিয়ে দিয়ক, কাৰণ তেওঁলোকো বাহিৰৰ নেপালৰ মানুহ, গতিকে তেওঁলোকক আমিও ঠিক তেনেকৈ সন্মান জনাবই লাগিব, ঠিক গতিকে আমিও তেনেকৈ যিমান পাৰিছোঁ কৰিছোঁ। আৰু বাইদেউটো আমাৰ একে কৈছোঁৱে, সৰুৰে পৰা ডাঙৰ দীঘল হৈ দেখিছোঁ, আমিও বাইদেউক খুব শ্ৰদ্ধা কৰোঁ, ভাল পাওঁ, সন্মান কৰোঁ, গতিকে বাইদেউলৈ সেইটোৱে অনুৰোধ কৰিছোঁ যাতে বাইদেউৱে বুজি পাওক এইটো এটা অবাঞ্ছিত ঘটনা।